Hello friend, welcome to my channel. Akhbar apnalokar hokole khobor mati bhal aji apnalok amar share korim keneko apnaloke Aadhar card logot PAN card link koribo pare. Apnalok jodi agote Aadhar card logot PAN card link koribo khojile teti kintu apnalokar 1000 taka জরিমানা দিব লাগিছিল কিন্তু এতিয়া যে আপোনালোকে আধাৰ কাৰ্ড লগত পান কাৰ্ড লিংক কৰিব খোজে কোন ধৰণৰ ফাইন দিব নালাগে বলক আজিৰ ভিডিওটো আৰম্ভ কৰো আৰু ভিডিওটো আৰম্ভ কৰাৰ আগতে হৰতে ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত প্ৰথমবাৰ কাৰণে থাকে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটোত এটা লাইক কৰি দিব কমেন্ট কৰি জনাব ভিডিওটো চাই কেনেকৈ পালে বলক আজিৰ ভিডিওটো আৰম্ভ কৰো আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব ওপেন কৰাৰ পিছত ইয়াত সাৰ্চ দিব ইফ লিংক বুলি সাৰ্চ দিব যেতিয়া আপোনালোকে ইফ লিংক বুলি সাৰ্চ দিব আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস আহিব ইয়াত দেখো হোম ইনকাম টেক্স ডিপাৰ্টমেন্ট আপোনালোকে এই লিংকটোৰ ওপৰত ক্লিক কৰি দিব যেতিয়া আপোনালোকে এই লিংকটোৰ ওপৰত ক্লিক কৰি দিব আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস খোল খাব আপোনালোকে ওপৰত দেখাব ভেৰিফাই ৰিটাৰ্ণ লিংক আদাৰ ষ্টেটাস লিংক আদাৰ বহুত ধৰণৰ অপচন আহিব আপোনালোকৰ সন্মুখত আপোনালোকে থ্ৰী ডট ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত ইয়াত আপোনালোকে দেখাব লিংক আদাৰ ষ্টেটাস বুলি আপোনালোকে এটা অপচন দেখাব এই লিংক আদাৰ ষ্টেটাস হল আপোনালোকৰ পান কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক আছে না নাই এটো চাব কাৰণে ইয়াত ক্লিক কৰি দিব যেতিয়া আপোনালোকে ইয়াত ক্লিক কৰিব আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস আহিব ইয়াত আপোনালোকৰ ইয়াত আছে লিংক আদাৰ ষ্টেটাস ইন্টাৰ দা ফ্লোইং ডিটেইলছ অৰ্থাৎ আপোনালোকৰ পান কাৰ্ডৰ নম্বৰটো ইয়াত দি দিব তাৰ তলত দিব আধাৰ নম্বৰটো ইয়াত দি দিব দিয়াৰ পিছত আপোনালোকে তলত দেখো ভিউ লিংকছ আদাৰ ষ্টেটাস এই অপচনটোত আপোনালোকে ক্লিক কৰি দিব যেতিয়া আপোনালোকে ক্লিক কৰিব আপোনালোকৰ যেহেতু পান কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক নাই সেই কাৰণ দেখাইছে পান নট লিংকিং উইথ আদাৰ আপোনালোকৰ লিংক কৰিবৰ কাৰণে আপোনালোকে নিশ্চয় ওপৰত দেখাব লিংক আদাৰ এই অপচনটো নিলা এই অপচনটোত ক্লিক কৰি দিব আধাৰ কাৰ্ডৰ লগত পান কাৰ্ড লিংক কৰাৰ কাৰণে যেতিয়া আপোনালোকে ক্লিক কৰিব আপোনালোকৰ সন্মুখত এনেকৈ ইন্টাৰফেস আহিব লিংক আদাৰ আপোনালোকে ইয়াত দেখাব দিয়াৰ পিছত ইয়াত দি দিব আপোনালোকৰ পান কাৰ্ড নেম আপোনালোকৰ পান কাৰ্ড নাম্বাৰটো ইয়াত দি দিব আপোনালোকৰ পান কাৰ্ড নাম্বাৰ আৰু আধাৰ কাৰ্ড নাম্বাৰটো ইয়াত দি দিব আপোনালোকে যেতিয়া আপোনালোকৰ পান কাৰ্ড নাম্বাৰটো আধাৰ কাৰ্ড নাম্বাৰটো দিয়াৰ পিছত আপোনালোকে সাইডত দেখাব আপোনালোকে দি দিব ফাইনালি মই আধাৰ নম্বৰটো দি আছো দিয়াৰ পিছত আপোনালোকে এটো সাইডত দেখাব ভ্যালিডেট তাৰ পিছত তাত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকৈ ইন্টাৰফেস আহিব এজ ইউ ফান ইজ এলাউটেড অন অৰ আফটাৰ 1 ষ্টাৰ অৰ্থাৎ 1 তাৰিখ জুলাই মাহৰ 1 তাৰিখ 2017 চন এটা কথা মন কৰিব লগা যে আপোনালোকে যদি আপোনালোকৰ পান কাৰ্ডটো যদি 2017 চনৰ আগত বনাইছিলে তেনেহলে আপোনালোকৰ 1000 টকা ফাইন দিব লাগিব ইয়াত কোৱা মতে দিব লাগিব পাৰে কিন্তু আপোনালোকে যদি 2017 চনৰ পিছত আপোনালোকৰ পান কাৰ্ডটো বনাইছিলে তেনেহলে আপোনালোকৰ কোন ধৰণৰ ফাইন দিব নালাগে ইয়াত এইটোৱে কৈছে আপোনালোকক যে আপোনালোকে যদি 2017 চনৰ পিছত বনাইছে তেনেহলে কোনো ধৰণৰ টকা অথবা কোনো ধৰণৰ ফাইন দিব নালাগে আপোনালোকে এখিনি পঢ়ি লব পাৰে পঢ়াৰ পিছত আপোনালোকে তলত দেখাব কন্টিনিউ অপচন এটা দেখাব এই কন্টিনিউ অপচনটোত ক্লিক কৰি দিব ফাইনালি মই এটো চাইছো আপোনালোকে চাব পাৰে ইয়াত আপোনালোকে কন্টিনিউ অপচনটোত ক্লিক কৰি দিব কন্টিনিউ অপচনটোত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াত আপোনালোকৰ নামটো দিব লাগিব আৰু আপোনালোকৰ আধাৰ নহয় নামটো দি দিব আপোনালোকৰ আধাৰ কাৰ্ডৰ যিটো নেকি আপোনালোকৰ নাম আছে এই নামটো দি দিব দিয়াৰ পিছত আপোনালোকৰ মোবাইল নম্বৰটো দি দিব দিয়াৰ পিছত আপোনালোকৰ একেবাৰে তলত এটা দেখাব আই এগ্ৰি বাই এই অপচনটোত এটা টিক মাৰ্ক দি দিব ৰাইট চিন দিয়াৰ পিছত আপোনালোকে লিংক আধাৰ এই অপচনটোত ক্লিক কৰি দিব যেতিয়া আপোনালোকে এই অপচনটোত ক্লিক কৰি দিব আপোনালোকৰ মোবাইলত এটা ভেৰিফিকেশন ওটিপি চাব এই ওটিপিখন ইয়াত দি দিব দিয়াৰ পিছত আপোনালোকে তলত ক্লিক কৰি দিব সাবমিট কৰাৰ পিছত আপোনালোকে ওকে ক্লিক কৰি দিব পাৰে your other pan card link request has been sent to UDAI for আপোনালোকৰ অৰ্থাৎ আপোনালোকৰ যেটো এতিয়া যে আপোনালোকে আবেদনটো কৰিলে এপ্লিকেশনটো যে কৰিলে এটো আপোনালোকৰ 48 আৱাৰ্স সময় লাগিব অৰ্থাৎ 2 দিন সময় লাগিব 2 দিন পিছত আপোনালোকে চেক কৰিব পাৰে আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত পান কাৰ্ড লিংক হৈছে না নাই আপোনালোকে ওকে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ কামখিনি সাকসেস হৈ যাব গতিকে ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু যদি লাইক এটা দিয়া নাই তেনেহলে লাইক এটা কৰি দিয়ক ধন্যবাদ